হেল্ল' গাইজ নমস্কাৰ কেনে আছে আপোনালোকে আশা কৰোঁ ভালে আছে আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ফ্ৰীছুইট মেকিং স্কুল আজি আমি এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আজি বনাম ড্ৰাই ফ্ৰুটছৰ ৰোল এটা এইটো আঞ্জিৰ কয় এইটো এটা ড্ৰাই ফ্ৰুটছ হয় লগতে খেজুৰ দিম আমি আৰু কাঠবাদাম কাজু বাদাম মিক্স কৰি বনাম এইটোত চেনি নিদিওঁ আমি খাবলৈ বহুত টেষ্টি হয় তো বলক আমি ৰেচিপিটো আৰম্ভ কৰোঁ পুৰা চাব ৰেচিপিটো তো এইটো আমি আঞ্জিৰ 1 কেজি ভিজাই লৈছোঁ ভিজাই মানে আধা ঘণ্টামান গৰম পানীত ভিজাই থাকিলে এনেকুৱা নৰম হৈ যাব তাৰপিছত এইখিনি আমি এতিয়া মিক্সি মাৰিম এনেকুৱা মিক্সিত পিচি লৈছোঁ আৰু লগতে আমি খেজুৰ দিম খেজুৰ আমি লৈছোঁ আধা কেজি এইটো গুটি আছিলে গুটিটো ওলাই ল'লোঁ আৰু ইয়াতে আমি দিম এতিয়া কাজু পাউডাৰ কৰি লৈছোঁ 300 গ্ৰাম কাজু পাউডাৰ কৰি লৈছোঁ এটা একদম পাউডাৰ হ'ব লাগে চাওক তাৰ লগতে আমি দিছোঁ এইটো কাঠবাদাম 200 গ্ৰাম কাঠবাদাম এটা পিস 3 টুকুৰাকৈ কাটি লৈছোঁ আৰু 200 গ্ৰাম এইটো কাজু এইটো আমাৰ আগত ফ্ৰাই কৰা আছিলে অলপ নৰম হৈছে এতিয়া এইটো গৰম কৰি লম আমি আকৌ আৰু এইখিনি গিয়ত ফ্ৰাই কৰিম আৰু লৈছোঁ আমি পুষ্ট দানা এইটো ফ্ৰাই কৰা আছিলে আমাৰ 200 গ্ৰাম মান আছে পুষ্ট দানা এতিয়া আমি এইখিনি কেৰাহীত ফ্ৰাই কৰিম ইয়াতে 200 গ্ৰাম ঘি দি দিছোঁ ফাৰ্ষ্টত আমি ড্ৰাই ফ্ৰুটছখিনি ফ্ৰাই কৰিম এইটো কাঠবাদামটো ফ্ৰাই কৰি লৈছোঁ বেছি ষ্টিম দিব নালাগে তো এতিয়া আমাৰ কাজুখিনি ঢালি দিছোঁ অলপ গৰম কৰিবলৈ তো হৈ গ'ল এইখিনি ফ্ৰাই এতিয়া আমি উঠাই ল'ম এইখিনি এইটো গিয়তে আমি আঞ্জিৰখিনি এতিয়া ফ্ৰাই কৰিম আৰু খেজুৰখিনিও ঢালি দিলোঁ তো এটা মিডিয়াম ষ্টিমত এইটো ফ্ৰাই কৰিম 30 মিনিটৰ পৰা 40 মিনিটলৈকে এইটো ফ্ৰাই কৰিব লাগিব এইটো পানীয়া বস্তু হয় অলপ বেছি টাইম ফ্ৰাই কৰিব লাগে ইয়াতে এতিয়া কাজু পাউডাৰ কৰাখিনি ঢালি দিলোঁ 10 মিনিটমান পিছত এতিয়া আৰু মিক্স কৰি দিলোঁ আৰু কেশৰ কালাৰ দি দিলোঁ অকণমান কেলে এইটো ক'লা হয় দুইটাও তো কালাৰটো অলপ উজ্জ্বল হ'বলৈ কেশৰ কালাৰ দি দিলোঁ এতিয়া ফ্ৰাই কৰা কাজু আৰু বাদামখিনি ঢালি দিলোঁ এইটো চাওক হাতত লাগি আছে এতিয়া মানে হোৱা নাই এইটো 30 মিনিটমান হৈ গ'ল আৰু 10 মিনিট নিচিনা লাগিব এইটো চাওক এতিয়া হাতত নালাগে যেতিয়া নালাগিব ভজিব হৈ গ'ল এইটো চাওক হাতত লাগা নাই ৰাউণ্ড হৈ আছে গোল হৈ আছে মানে এইটো হৈ গ'ল এতিয়া আমি আৰু অলপ টাইম মাৰিম অকণমান টাইম আৰু ফ্ৰাই কৰিম এতিয়া গেছটো বন্ধ কৰি দিছোঁ এইখিনি হৈ গ'ল গেছ বন্ধ কৰি দিছোঁ তো অলপ টাইম এনেকৈ গৰম কেৰাহীত মাৰি এতিয়া আমি টেবুলত তেল লগাই এইখিনি উঠাই ল'ম এইটো টেবুলত তেল লগালোঁ এতিয়া এইটো ৰোল কৰিম আমি সৰু সৰুকৈ 3 টুকুৰা কৰি ল'লোঁ ফটাফট ৰোল কৰি দিওঁ
এইটো এনেকুৱা ৰোল কৰি দিলোঁ। এতিয়া বাটাৰ পেপাৰত পোস্ত দানাখিনি ঢালি ফ্ৰাই কৰা পোস্ত দানাখিনি এতিয়া আকৌ ৰোলটোত লগাই ল'লোঁ। এইটো পিছত এনেকৈ সৰু সৰুকৈ কৰি আকৌ একবাৰ লগাই এইটো আমি 2 ঘণ্টা নিচিনা ৰাখিম। তাৰপিছত এইটো কাটিং কৰিম। এনেকুৱা থৈ দিম 2 ঘণ্টা। তাৰপিছত 2 ঘণ্টা পিছত চাওক এতিয়া কাটিং কৰিম। আঞ্জিৰৰ আৰু এটা বৰফি আপলোড কৰা আছে, আপোনালোকে মোৰ চেনেলত আহিলে পাব। মই প্ৰত্যেক এটা ভিডিঅ'ত আপোনালোকক কওঁ মোক ছাপোৰ্ট কৰিব প্লিজ। ভিডিঅ'বোৰ কেনেকুৱা হয় আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি নতুন চাই আছে আপোনালোকে মোৰ চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব। এইটো চাওক কাটিংটো অলপ ধুনীয়া হোৱা নাই, মানে চাকুত লাগি আছে। এতিয়া ইয়াতে আমি চাকুখনত এটা হোৱাইট টেপ পায়, এইটো লগাই লৈছোঁ। এতিয়া কাটিংটো একদম ধুনীয়া হ'ব। এইটো অলপ আঠা বস্তু হয়, সেইকাৰণে চাকুখনত লাগি যায়। এইখিনি আমি ফটাফট কাটিং কৰি ল'ম। তো ভিডিঅ'বোৰ কেনেকুৱা হয় আপোনালোকে কমেণ্ট কৰি জনাব প্লিজ। মোক ছাপোৰ্ট কৰিব অলপ, যাতে মই আৰু ধুনীয়া ধুনীয়া ৰেচিপি আপোনালোকৰ আগত লৈ আহিব পাৰোঁ। এইটো হৈ গ'ল আমাৰ কাটিং। এতিয়া আমি সজাই ল'ম এইখিনি ট্ৰেত ফটাফট। বাছ হৈ গ'ল আমাৰ ড্ৰাই ফ্ৰুটছ ৰোল। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আজি ইমানেই, বেলেগ এটা ভিডিঅ'ত দেখা হ'ব। তেতিয়ালৈকে ভালে থাকক। জয় হিন্দ, বন্দে মাতৰম, জয় আই অসম।